হাই, আপুনি শুনিছেনে বাৰু? সোমাব পাৰো নি? নহয়, বুইছা? এনেকে সোমাই আহি কোনে খুদেহে সোমাব পাৰো নেকি? হেৰি কৰা, এটা কাম কৰা, বুইছা? সু দুৱাৰখন দেখিছা? সেইপিনেদি তুমি ডাইৰেক্ট পাকঘৰলৈ সোমাই যোৱা। আপুনি কিন্তু বৰ অখাল দেই। হেৰি, বহিব পাৰোনে? এই মই তোমাক কথা এটা সুধো দেই। হয়। মানে তোমাৰ এই তাৰকিডাল যে ঠিক আছেতো? ঠিকে আছে, সময়মতে চাৰ্ভিচিং চলি থাকে। আচ্ছা, কিয় বা সুধিলে? নহয় মানে তুমি যে এই ঘুমাই অহাৰ পিছত সোধা সোমাব পাৰো নেকি, বহাৰ পিছত সুধি যা তুমি বহিব পাৰো নেকি? হয়, এইটো মানে আমাৰ সেই কোম্পানীৰ মেনাৰ্ছ। ও আচ্ছা, নমস্কাৰ। নমস্কাৰ, মই অৰূপ নীলিম দীপাংকৰ হাজৰিকা, হাই ফাই কোম্পানীৰ পৰা আহিছোঁ। কি চাইছে এই মানে নীলিম আৰু দীপাংকৰটো ক'ত হে? এই গোটেইকেইজন ময়ে। মানে আমাৰ মা এগৰাকী, তাতকৈ ডাঙৰ কথাটো হ'ল আমাৰ সেই দেউতা আকৌ সেই এজনেই। আচ্ছা আচ্ছা আচ্ছা, গতিকে মায়ে নাম ৰাখিলে আপোনাৰ নীলিম, দেউতাই ৰাখিলে দীপাংকৰ। এতিয়া মই সেই দুইজনৰ কথানো মই কেনেকৈ পেলাওঁ? কিন্তু তথাপিওতো এটা প্ৰশ্ন মোৰ থাকি গ'ল। হয়, এই অৰূপ নামটো তোমাক কোনে দিলে? অৰূপ নামটো হেৰি, মোৰ আকৌ সেই বাইদেউ এগৰাকী, তাতে আকৌ তাই লেডিজ। হা? লেডিজ? হয়। থেংক ইউ দেই, তুমি ইমান ধুনীয়া এটা ইনফৰমেশ্যন দিলা যে বাইদেউবিলাক লেডিজ হয়। হা, নামটো নিশ্চয় তোমাৰ বাইদেৱে দিলে। অঁ নহয় নহয়, এই নামটো মই নিজেই দিয়া, মানে সেই কোম্পানীৰ কাৰণে। এই বাইদেউৰ নামটো কেলৈ ল'লা তেনেহ'লে? সেইটো এনেই আপোনাক ইনফৰমেশ্যন দিলোঁ। আচ্ছা, তাৰমানে সেইটো আমাৰ সেই কোম্পানীৰ মেনাৰ্ছ। অঁ, এতিয়া শুনিব দেই, আমাৰ কোম্পানীত আপুনি ডেইলি লাইফ ইউজৰ সকলো সামগ্ৰী পাব, তাকো মাৰ্কেটতকৈ 30% লেছত। আমাৰ কোম্পানীৰ প্ৰডাক্টত আপুনি একদম গজাৰ পৰালৈ গাড়ীলৈকে পাব, আৰু এইফালে পেটিকোটৰ পৰালৈ একদম পঁইতাচোৰা মৰা দৰবলৈকে পাব। হয়নে? শুনিছা? হেৰা, একদম দুখন ভৰিত চলি থকা বিগ বাজাৰ আমাৰ ঘৰ পালেহি, শুনিছা? সোনকালে বাইদেউহে কথাবোৰ ভালকৈ বুজি পাব। কওকচোন বাইদেউ, এতিয়া আপোনাক কি কি প্ৰয়োজন? আহা, হেৰা, কথাটো মোকো অকণমান ভালকৈ বুজাই কোৱাচোন। ৰ'বহে, তেখেতে মোকহে সুধিছে, আপোনাক সোধা নাই নহয়। আৰু আপোনাৰ কিনো প্ৰব্লেম? এই মোৰ প্ৰব্লেম নাজানে নেকি? মোৰ প্ৰব্লেম এই এলাৰ্জিৰ লগতে কি বুলি কয়, হাই প্ৰেছাৰ। এলাৰ্জি আছে নেকি? তাৰমানে খজুৱাই? ৰ'ব, আপুনি এই টেবলেটটো লওক, দিনে দুবাৰকৈ 10 দিন খাই দিব, প্ৰব্লেম শেষ। মই বৰ ভাল বস্তু দিছা দেই, এই টেবলেটটো খালে মানে 10 দিনত খজুৱতি ভাল হৈ যাব। নহয়, তেখেতৰ নখবোৰ দীঘল হৈ যাব, তেতিয়া যিমান মন যায় খজুৱাই থাকিব পাৰিব। আৰু যদি কেনেবাকৈ পিঠিত খজুৱাই, বাইদেউ এটা কাম কৰিব, আপুনিও মেডিচিনটো খাই দিব, তেতিয়া অলপ খজুৱাত সহায় কৰি দিব পাৰিব। হেৰা, মোৰ আকৌ এই হাতৰ তলুৱাখনহে খজুৱাইছে আকৌ দেই। এইটোও ভাল হৈ যাব, আপুনি বহুত কথা নাজানে হে। বাৰু বাইদেউ, কওকচোন এতিয়া কি দিম? এই ঘৰত গা ধোৱা চাবোনহে শেষ হৈছে, সেইটো তোমাৰ তাত আছে নেকি? আছে আকৌ, চব আছে, লগতে আছে এটা বাম্পাৰ অফাৰ। আপোনালোকে যদি আমাৰ কোম্পানীৰ চাবোন কিনে, তেনেহ'লে লগত এখন মাৰুতি চুইফ্ট গাড়ী ফ্ৰী। হে? কি? হয়, গাড়ী ফ্ৰী? ফ্ৰী হেৰি, ঘৰলৈ সম্পত্তি আহিছে, বুজিছেনে? সম্পত্তি আহিব, বিৰাট ভাল খবৰ। হেৰা, তুমি বাৰু কথাটো সঁচাকৈ কৈছানে? সঁচা আকৌ, মিছাকৈ কি লাভ? হেৰি হেৰি, দেৰি কৰি থাকিব নালাগে, আপুনি খাওঁতকে বজাৰলৈকে যাওক, মিঠাই লৈ আহকগৈ। ইমান ভাল খবৰ, মিঠাই নাখামনে? ৰ'বচোন, তুমি মোক সুধিবলৈ দিয়া। আচ্ছা, এই চাবোনডোখৰৰ দাম কিমান বাৰু? মাত্ৰ 9,999 টকা। কি? 9,999 টকাতে মানে গাড়ী? অঁ, ঠিক আছে, হেৰি সোনকালে যাওক, সোনকালে যাওক, মিঠাই লৈ আহকগৈ। ৰ'ব ৰ'ব বাইদেউ, কথাটো আপুনি অকণমান ভালকৈ বুজি লওক, মাহে মাত্ৰ 9,999 টকাকৈ আপুনি 7 বছৰলৈ EMI দিব লাগিব। চিন্তা নকৰিব, ফাইনেন্সটো আমিয়ে কৰি দিম বাৰু।